নমস্কাৰ ছাৰ বাইদেউসকল আপোনালোকে চাই আছে আছাম গভ ইমপ্লয়িজ ছ বাইদেউসকল পুৰণা পেঞ্চন পুনৰাই প্ৰৱৰ্তনৰ শেহতীয়া খবৰ এটা আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ ওলাইছ আৰু এই খবৰ মতে কংগ্ৰেছৰ চৰকাৰ গঠন হ'লে প্ৰথম কেবিনেট বৈঠকতে পুৰণি পেঞ্চন আঁচনি প্ৰৱৰ্তন কৰা হ'ব হয় ছাৰ বাইদেউসকল হাৰিয়ানাত যেনেদৰে পুৰণা পেঞ্চনক লৈ কৰ্মচাৰীসকলৰ মাজত তীব্ৰ প্ৰতিবাদত চৰকাৰে সাৰ পাই কমিটি গঠন কৰিলে ঠিক এইখিনি সময়তেই হাৰিয়ানাৰ পূৰ্ব মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ হুড্ডাই ডাঙৰ ঘোষণা কৰিছে যে কৰ্মচাৰীয়ে নিজৰ অধিকাৰক লৈ পেঞ্চনক লৈ শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰাৰ পিছতো চৰকাৰে লাঠিচাৰ্চ আৰু কন্দোৱা গেছ ব্যৱহাৰ কৰাৰ বাবে তেখেতে চৰকাৰক তীব্ৰ ভাষাত গৰিহণা দিছে আনহাতে তেখেতে কৈছে যে কংগ্ৰেছ কৰ্মচাৰীৰ দাবীক পূৰ্ণ সমৰ্থন জনাইছে আৰু এই দাবী বিধানসভাৰ মজিয়াত বাজেট অধিৱেশনৰ সময়ত সেয়া উপস্থাপন কৰা হ'ব বৰ্তমান চৰকাৰে কৰ্মচাৰীৰ দাবী নুশুনিলে প্ৰদেশত কংগ্ৰেছৰ চৰকাৰ গঠন হ'লে প্ৰথম কেবিনেট বৈঠকতে পুৰণি পেঞ্চন আঁচনি প্ৰৱৰ্তন কৰা হ'ব কংগ্ৰেছ শাসিত ৰাজস্থান ছত্তিশগড় আৰু হিমাচল প্ৰদেশত পুৰণি পেঞ্চন আঁচনি প্ৰৱৰ্তন হৈছে আৰু হাৰিয়ানাৰ কৰ্মচাৰীসকলেও পুৰণা পেঞ্চন আঁচনিৰ সুবিধা লাভ কৰিব আৰু এনেদৰে হাৰিয়ানাৰ পূৰ্ব মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ সিং হোড্ডাই ডাঙৰ ঘোষণা কৰিছে এনেদৰে এখন ৰাজ্য আন এখন ৰাজ্য এনেকৈ সমগ্ৰ ভাৰতবৰ্ষতে পুৰণা পেঞ্চন প্ৰৱৰ্তন হ'ব লাগে সেয়েহে ভিডিঅ'টো আগলৈকে ফুৰাট কৰিব